নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী আৰু প্ৰথমে জনাব বিচাৰিছো বিগ পলিটিকেল ব্ৰেকিং কোকৰাঝাৰত নিৰ্বাচন খেলিব নোৱাৰিব নবকুমাৰ হৰণীয়াই সংকটত নবকুমাৰ হৰণীয়া অনুসূচিত জাতিৰ নহয় নবকুমাৰ হৰণীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান নবকুমাৰ হৰণীয়া জাতিগত প্ৰমাণ পত্ৰক ভুৱা ঘোষণা জাতিগত প্ৰমাণ পত্ৰ সন্দৰ্ভত আদালতৰ ৰায়দান ভুৱা প্ৰমাণ পত্ৰৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল নবকুমাৰ হৰণীয়া কোকৰাঝাৰ লোকসভা সমষ্টিত দিব নোৱাৰিব মনোনয়ন আন সমষ্টিত নিৰ্বাচন খেলিব পাৰিব নবকুমাৰ হৰণীয়াই নিৰ্বাচনৰ প্ৰাক্ষণত গভীৰ সংকটত পৰিছে নবহৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰ ৰাজনৈতিক কেৰিয়াৰ সমাপ্ত হ'ব নেকি নবকুমাৰ হৰণীয়াৰ এই প্ৰশ্ন এইখিনি মুহূৰ্তত কাইলৈ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা আছিল কোকৰাঝাৰ লোকসভা সমষ্টিত নিৰ্বাচনত অৱতীৰ্ণ হ'বৰ বাবে আৰু এই প্ৰক্ৰিয়াত এতিয়া বাধা আহি পৰিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই ৰায়দানৰ লগে লগে ভুৱা প্ৰমাণ পত্ৰৰে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই ৰায়দানত প্ৰকাশ কোকৰাঝাৰ লোকসভা সমষ্টিত দিব নোৱাৰিব মনোনয়ন অৱশ্যে আন সমষ্টিত নিৰ্বাচন খেলিব পাৰিব নবকুমাৰ হৰণীয়াই নবকুমাৰ হৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰ ভুৱা অনুসূচিত জাতি নহয় নবকুমাৰ হৰণীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ ৰায় আমি প্ৰতিক্ৰিয়া জনাম নবহৰণীয়াৰ পৰা আৰম্ভ কৰি বিভিন্নজনৰ প্ৰতিক্ৰিয়া আহিছে আমাৰ হাতলৈ নিৰ্বাচনৰ প্ৰাক্ষণত এনেদৰে গভীৰ সংকটত পৰিছে নবকুমাৰ হৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰ আৰু এই ভুৱা জাতিগত প্ৰমাণ পত্ৰৰে বিগত দুটাকৈ কাৰ্যকাল 10 বছৰ কোকৰাঝাৰৰ সাংসদ হ'ল নেকি নবকুমাৰ হৰণীয়া ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নমস্কাৰ মই আমাৰ কোকৰাঝাৰবাসী ৰাইজলৈ বতা ৰাইজলৈ আপোনালোকে বহু আশা কৰি আছিল যে আজি আমাৰ হাইকোৰ্টৰ কেছটো ভাল হ'ব আৰু আমি নমিনেশ্যন দিব পাৰিম কিন্তু দুৰ্ভাগ্য যে আজি কেছৰ ৰায়দান আমাৰ বিপক্ষে গৈছে আমি মহামান্য আদালতক আমি শ্ৰদ্ধা সন্মান কৰোঁ এই সম্পৰ্কত আমাৰ কোনো অভিযোগ নাই কাৰণ যিহেতু চৰকাৰী পক্ষই ষড়যন্ত্ৰমূলকভাৱে আমাৰ এইবিলাক কৰিছে গতিকে তেনেকুৱা ক্ষেত্ৰত সকলোৰে এটা আশা আছিল যে হয়তো এনেকুৱা ধৰণৰ হ'ব পাৰে এতিয়া যিয়ে নহওক অহা 19 তাৰিখে আমি নমিনেশ্যন দিম আমাৰ যিখিনি গুৱাহাটী সমৰ্থক বা স্পেচিয়েলি আমাৰ যিসকল কৰ্মী আছে তেখেতসকলক আমি আমন্ত্ৰণ জনাইছোঁ আমি আশা কৰিছোঁ যে অহাকালি নমিনেশ্যনৰ পিছত 20 তাৰিখত যদি স্কুটিনিত নৱহৰণীয়া ষ্টেণ্ড হয় এজ এম পি কেণ্ডিডেট হিচাপে তেতিয়াহ'লে নিশ্চিতভাৱে আমি এই ৰাজনৈতিক সংগ্ৰামখন আগবঢ়াই লৈ যাব পাৰিম গতিকে তাৰ কাৰণে অলৰেডি আমি হাইকোৰ্টত আকৌ এপ্ৰ'চ কৰা হৈছে ৰাইজে নিশ্চিন্ত থাকক আপোনালোকে আমাৰ প্ৰতি যিখিনি আস্থা ভৰসা বিশ্বাস ৰাখিছে সেইখিনি অটুত থাকক আমি যিকোনো বিপদ বা যিকোনো এনেকুৱা ধৰণৰ পৰিস্থিতিৰ কাৰণে যোনৰ কাৰণে আমি ৰেডি আছোঁ আৰু আপোনালোকে আমাক যিখিনি ছাপৰ্ট বা যিখিনি সহায় সহযোগিতা কৰিছে তাৰ কাৰণে মই আটাইলৈ কৃতজ্ঞতা হওঁ ধন্যবাদ জনাইছোঁ আমাৰ ভাৰতৰ যিটো চিষ্টেম ইয়াত জুডিচিয়াৰীৰ এটা সুকীয়া স্থান আছে গতিকে আজি আইনে যিটো কথা কৈছে সেইটো আমি চবেই মানি চলিব লাগিব গতিকে ইয়াৰ পৰৱৰ্তী কথা কি হ'ব সেইটো তেখেতৰ ওপৰত ডিপেণ্ড কৰিব আৰু পৰৱৰ্তী সময়ত তেখেতসকলে কি ইনিচিয়েটিভ লয় ইয়াৰ ওপৰত ডিপেণ্ড হ'ব এই কথাটো যিহেতু লাহেকৈ চব কথাটো প্ৰমাণ হৈ আহিছে ইয়াৰ ওপৰত বিচাৰ কৰিব আইনী ব্যৱস্থা আছে দেশত গতিকে সেই ব্যৱস্থাৰ মাজেৰে এই গোটেইখিনি কথাটো হ'ব বুলি মই আশা কৰিছোঁ মেৰাপানীত পুনৰ চিকিৎসক নিগ্ৰহৰ ঘটনা নিশা কৰ্তব্যৰত অৱস্থাত দুই যুৱকে নিৰ্মমভাৱে প্ৰহাৰ কৰিলে এগৰাকী চিকিৎসকক দুই যুৱকৰ আক্ৰমণত আহত হৈছে চিকিৎসক মনিম আল মাছুদ আহমেদ বন্ধুসহ এজন ৰোগীয়ে চিকিৎসকগৰাকীক বৰ্বৰতাৰে আক্ৰমণ কৰাৰ লগতে ভাঙি পেলালে মোবাইল ফোন পাপু শইকীয়া নামৰ ৰোগীজনৰ বিৰুদ্ধে উত্থাপন হৈছে এই অভিযোগ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত পাপু শইকীয়াক কিন্তু এতিয়াও পলাতক অৱস্থাত আছে পাপুৰ সতীৰ্থ অভিযুক্তজন পুনৰ চিকিৎসক নিগ্ৰহৰ ঘটনা এইবাৰৰ স্থান মেৰাপানী নিশা কৰ্তব্যৰত অৱস্থাত দুই যুৱকে নিৰ্মমভাৱে প্ৰহাৰ কৰিলে এগৰাকী চিকিৎসকক দুই যুৱকৰ আক্ৰমণত আহত হৈছে চিকিৎসক মমিন আল মাছুদ আহমেদ বন্ধুসহ এজন ৰোগীয়ে চিকিৎসকগৰাকীক বৰ্বৰতাৰে আক্ৰমণ কৰাৰ লগতে ভাঙি পেলালে মোবাইল ফোন পাপু শইকীয়া নামৰ ৰোগীজনৰ বিৰুদ্ধে উত্থাপন হৈছে এই আক্ৰমণৰ অভিযোগ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত পাপু শইকীয়া কিন্তু এতিয়াও পলাতক পাপুৰ সতীৰ্থ অভিযুক্তজন এই অন ডিউটিত এই হস্পিটেলতে আছিলোঁ ডক্টৰ হিচাপে তো ৰাতি এৰাউণ্ড 10:30 বজাত এই দুজন মানুহ আহিছিলে এজন এটেণ্ডেণ্ট আৰু পেচেণ্ট এটা লৈ
পেচেণ্ট কি হৈছিলে মোক কোৱা নাই, ডাইৰেক্টলি মোৰ ওচৰতে গুচি গ'ল, কাউণ্টাৰত টিকেট নোলোৱাকৈ গুচি গ'ল। পিছত মই ক'লোঁ যে আপুনি কাম কৰক, টিকেট এটা বনাই লৈ আনক। পিছত ই মদ খুৱাই আছিলে চাগে, ইমান গালি গালাজ কৰি পেলাই মোক মোক মানে ধমকি চমকি দি পেলাই কৈ আছে যেন এই ইয়াতে থাকিব নিদিওঁ, ইয়াৰ পৰা ওলাই দিম, মোক দেখি ল'ব কি কৰিব। আৰু পিছত মই ভিতৰত সোমাই গৈছোঁ ভয়তে, সোমাই যোৱাত সিহঁত ভিতৰত সোমাই গ'ল। ভিতৰত সোমাই গৈ পেলাই মোৰ পকেটৰ পৰা মোবাইল ওলাব লৈ পেলাই মোক ওপৰৰ পৰা ভাঙি পেলাই হেঁচি দিছে, থেমিকে দিলে। অঁ মই দুটা বলিতে আঁঠুতে দুখ পাইছোঁ, এটাত ফুলি গৈছে আৰু এটাত ব্ৰুচ ইঞ্জুৰি হৈছে। দুজন ব্যক্তি আছিলে। আমাৰ সাংবাদিক আনমোল যাদৱৰ সৈতে সংযুক্ত হৈছোঁ। আনমোল, কি পৰিস্থিতিত এনেকুৱা এটা আক্ৰমণৰ সন্মুখীন হ'বলগীয়া হ'ল কৰ্তব্যৰত চিকিৎসকগৰাকীয়ে, কি কাৰণত আক্ৰমণ কৰা হ'ল? হয় জয়ন্ত, চাওক আপুনি মেৰাপানীত যি চিকিৎসকৰ পাহাৰক লৈ এক তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে মেৰাপানীত, আচলতে তেওঁলোকে সুৰামত্ত অৱস্থাত আছিলে বুলি আমি জানিব পাৰিছোঁ এই পৰ্যন্তলৈকে। আৰু এটা কথা মেৰাপানীবাসীয়ে বাৰম্বাৰ এটা কথা উল্লেখ কৰিছে, আচলতে ভিতৰুৱা অঞ্চলসমূহত গ্ৰাম্য চিকিৎসক আহিবলৈ ভয় কৰে। আচলতে এই কিছুমান এনেদৰে অসুৰ ব্যক্তি আচলতে আছে, সেইকাৰণে বহুত চিকিৎসক এই ভিতৰুৱা অঞ্চলত আহিবলৈ ভয় কৰে। আৰু পাপু শইকীয়াক এই ইতিমধ্যে মেৰাপানী আৰক্ষীয়ে আটক কৰিছে আৰু তেওঁ সুৰামত্ত অৱস্থাত আছিল। তেওঁক টিকট ল'বলৈ যেতিয়া চিকিৎসকে পঠালে এক নম্বৰ কোঠালৈ, তেওঁ টিকট সংগ্ৰহ নকৰি পুনৰ উভতি আহি চিকিৎসকক মাৰধৰ কৰাৰ লগতে গুৰুত্বভাৱে তেওঁ আঘাতপ্ৰাপ্ত হয়। আৰু তেওঁ যেন মোবাইল ফোন আছিলে, সেই ফোনটো কাঢ়ি লৈ তেওঁ চূৰ্ণ বিচূৰ্ণ কৰে বুলি আমাক চিকিৎসকে জানিব দিছে। আৰু ইতিমধ্যে মেৰাপানী যি সামূহিক চিকিৎসালয় আছে তাৰ চুপাৰিণ্টেণ্ট আহি পিনি উপস্থিত হৈছে আৰু তেওঁলোকে নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰিব বুলিকে আমাক জানিব দিছে সবিশেষ। আৰু মেৰাপানীত বাসীয়ে খালি আমাক এটা অনুৰোধ কৰিছে, এই চিকিৎসক এই এই দুষ্ট পাপু শইকীয়া ধৰণে যিসকল উদণ্ড যুৱক ৰাতি মাতাল হৈ পিনি মাদক দ্ৰব্য সেৱন কৰি চিকিৎসালয়ত আহি পিনি এনে এনেধৰণে পৰিস্থিতি উদ্ভৱ কৰে, তাৰ বাবে ভুক্তভোগী যিসকল ৰাইজ থাকে তাৰ ভোগ পৰিণাম ভুগিবলগীয়া হয়। কাৰণ চাওক আপোনালোকে ভিতৰুৱা অঞ্চল গোলাঘাটৰ বা 30 কিলোমিটাৰ ভিতৰত মেৰাপানী সীমান্ত অঞ্চল, তাত যদি চিকিৎসক নাথাকে এজন ৰোগী কেনেদৰে গোলাঘাটলৈ নিয়া হ'ব, তে গোলাঘাট পাওঁতে কি দুৰ্ভোগ ভুগিবলগীয়া হয় আপুনি নিশ্চয় গম পাব। কাৰণ ভিতৰুৱা অঞ্চলসমূহত চিকিৎসকক এই এই এনেধৰণে কাৰ্যৰ কাৰণে এনেধৰণে যিসকল অসুৰ আছে মাদক দ্ৰব্য সেৱন কৰি পিনি আহি পিনি চিকিৎসকক প্ৰহাৰ কৰাৰ ঘটনাত তীব্ৰ চাঞ্চল্য। এতিয়া প্ৰশ্ন হৈছে, এনেকুৱা ধৰণৰ আক্ৰমণ হৈ থাকিলে চিকিৎসকৰ ওপৰত এই বিশেষকৈ দুৰ্গম স্থানসমূহত নিৰাপত্তা কোনে দিব? হয়, এটা কথা বাৰম্বাৰ উল্লেখ কৰিবলৈ, ওচৰতে মেৰাপানী আৰক্ষী চকী আছিলে, আৰক্ষী থানাখন আছিলে, আৰক্ষী থানাখন থকা স্বত্বেও তেওঁলোকে নিৰাপত্তা দিবলৈ ব্যৰ্থ হৈছে। আৰু এই পৰ্যন্তলৈকে তেওঁ FIR দাখিল কৰা নাই, FIR দাখিল কৰিব বুলি আমাক জনাইছে। আৰু চিকিৎসকগৰাকী এনে কাৰ্যক সমগ্ৰ মেৰাপানী অঞ্চলত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে, কাৰণ মেৰাপানী এটা বৃহত্তৰ অঞ্চল। এই অঞ্চলসমূহত যিসকল চিকিৎসা ৰাইজসকল চিকিৎসা প্ৰদান কৰা হয় মেৰাপানী সাময়িক চিকিৎসালয়ৰ পৰা, এনেদৰে চিকিৎসক যদি পহাৰ হয়, চিকিৎসক যদি নাথাকে, চিকিৎসক নাথাকিলে কেনেদৰে চিকিৎসা প্ৰদান কৰিব এই অঞ্চলসমূহৰ ৰোগীসকলক, তাক লৈ এটা প্ৰশ্ন উত্থাপন হৈছে জয়ন্ত। কাৰণ এনেধৰণে যিসকল যুৱকৰ মাদক দ্ৰব্য সেৱন কৰি নিশা উদণ্ড চলায় তাক আৰক্ষীয়ে নাকি লগাব কিয় নোৱাৰে, এটা ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে। আৰু পৰৱৰ্তী এই ঘটনাৰ পিছত পুনৰ নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে চিকিৎসক সমাজ। ইয়াৰ পূৰ্বেও এনে বহু ঘটনা সংঘটিত হৈছে, কঠোৰ আইনৰ বাবেও দাবী উত্থাপন কৰি আহিছে এই ক্ষেত্ৰত চিকিৎসকসকলে। আকৌ এবাৰ দুৰ্গম স্থানত, মেৰাপানীৰ দুৰ্গম স্থানত কৰ্তব্যৰত চিকিৎসকক প্ৰহাৰ কৰিলে ৰোগীৰ ৰূপত অহা দুৰ্বৃত্তই। আন এটা অভিযুক্ত এতিয়া পলাতক, পাপু শইকীয়াক ইতিমধ্যে আটক কৰি আৰক্ষীয়ে তদন্ত চলাই আছে। ধন্যবাদ আনমল। কাইলৈ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, মুঠ 5টা সমষ্টিত হ'ব ভোটযুদ্ধ। 5টা সমষ্টিক্ৰমে ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰত হ'ব ভোটযুদ্ধ। পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে। নিজ নিজ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। স্পৰ্শকাতৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা।
অসমত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা তিনিটাকৈ নিৰ্বাচনী ৰেলীত ভাগ ল'ব। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰ চলাব। জে পি নাড্ডাই ওদালগুৰিৰ ভেৰভেৰীত সম্বোধন কৰিব বিশাল জনসভা। দুদিনতো জে পি নাড্ডাৰ নিৰ্বাচনী প্ৰচাৰ। বিজেপিৰ তিনিগৰাকী প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাবলৈ আজি অসমত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। আৰু কোকৰাঝাৰত উপস্থিত হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। কোকৰাঝাৰৰ প্ৰাৰ্থী, মিত্ৰজোঁটৰ প্ৰাৰ্থী, ইউ পি পি এলৰ জয়ন্ত বসুমতাৰীৰ হৈ প্ৰচাৰ চলাবলৈ এয়া কোকৰাঝাৰৰ বিশাল জনসভাত অংশগ্ৰহণ কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকী। আজি তিনিটাকৈ প্ৰচাৰ কাৰ্যসূচী আছে জে পি নাড্ডাৰ। কোকৰাঝাৰৰ পিছতে ওদালগুৰিৰ ভেৰভেৰীত উপস্থিত হ'ব। ভেৰভেৰীটো বিশাল জনসভাত সম্বোধন কৰিব জে পি নাড্ডাই। ঠিক তেনেদৰে দুধনৈটো গুৱাহাটীৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। দ্বিতীয় পৰ্যায়ত পাঁচটা সমষ্টিত হ'ব নিৰ্বাচন। হম বহুত বহুত শুকুৰ গুজাৰ হে পৃথিৱী কি সবচে বড়ে ৰাজনৈতিক দল ভাৰতীয় জনতা পাৰ্টি কে নেশ্যনেল প্ৰেচিডেণ্ট সর শ্রী জগত প্রকাশ নড্ডা জি ইহা পে উপস্থিত হুয়ে হ্যাঁ, তো উনকো হাম তহে দিল সে শুক্রিয়া আদা করতে হ্যাঁ। তো উনকে স্বাগত মে সবসে পহলে হমারে সবই ভাই বহনে দোস্তো সব আপ সবকো একবার জোরদার হাত তালি দেনে কে লিয়ে মে আপকো অনুরোধ করতা হুঁ। তো উনকে স্বাগত মে হমারে ইপিপিএল পার্টি কে প্রেসিডেন্ট আর বিটিআর কে প্রধান শ্রী প্রমোদ বড়ো জি কো এক আরোনাই সে উনকো স্বাগত করনে কে লিয়ে মে গুজারিশ করতা হুঁ। উনকে সাথ সাথ হমারে বিজেপি আসাম প্রদেশ কে সভাপতি ভবেশ কলিতা জি কো এক বুকি দেখে উনকো ওয়েলকাম করনে কে লিয়ে মে রিকোয়েস্ট করতা হুঁ। সাথ সাথ হমারে আসাম গণ পরিষদ দল কে রমেন্দ্র নারায়ণ কলিতা জি কো এক ইন্দি জ্যাকেট ইরি জ্যাকেট উনকো ভেট করনে কে লিয়ে মে অনুরোধ করতা হুঁ। এক শেরজা জো কে হমারে বড়ো কে এক ট্রেডিশনাল মিউজিক ইনস্ট্রুমেন্ট হ্যাঁ, শেরজা হমারে স্টিয়ারিং কমিটি কে চেয়ারম্যান সাহাব হেমেন্দ্রনাথ ব্রহ্মজি কো উনকো ভেট করনে কে লিয়ে মে অনুরোধ করতা হুঁ। ভাইও বহনো ফির সে একবার জোরদার হাত তালি হোনা চাহিয়ে উনকে স্বাগত মে। কোকরাঝার মে পহলে বার কে লিয়ে উনহোনে পধারে হ্যায় তো হাম উনকে বহুত বহুত শুকর গুজার হ্যায়। আপ মে অনুরোধ করনা চাহুঙ্গা হমারে বিটিআর কে প্রধান তথা হমারে ইউপিপিএল দল কে সভাপতি শ্রী প্রমোদ বড়ো জি কো ওয়েলকাম স্পিচ দেনে কে লিয়ে। উনকো এক আরোনাই সে হাম লোগ আৰু সেয়া কোকৰাঝাৰত উপস্থিত হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডা। আমি নাড্ডাৰ প্ৰচাৰ সভা আপোনালোকক দেখুৱাই যাম। আৰু কাইলৈ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধ। মুঠ পাঁচটা সমষ্টিত হ'ব ভোটগ্ৰহণ। এই পাঁচটা সমষ্টিত ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লখিমপুৰ আৰু শোণিতপুৰ। পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে। নিজ নিজ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। স্পৰ্শকাতৰ ভোটকেন্দ্ৰসমূহতো কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা।
সাংবাদিক হীরক জ্যোতি মালাকৰৰ সৈতে আমি সংযুক্ত হৈছো। হীরক, প্রথম পর্যায়ের ভোটযুদ্ধৰ বাবে প্রস্তুতি বর্তমান কেনেকুৱা? পাঁচটা সমষ্টিত ভোটযুদ্ধ হব আৰু এই পাঁচটা সমষ্টিত কেনেদৰে চলিছে বর্তমান প্রস্তুতি? কাইলৈ পুৱা 7 বজাৰ পৰা আৰম্ভ হব ভাগ্য পৰীক্ষা। অশোক, কাইলৈ ৰাজ্যৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ যি লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনৰ অন্যতম এটা সমষ্টি হৈছে লখিমপুৰ সমষ্টি। আৰু এই লখিমপুৰ যিহেতু লখিমপুৰ যি লোকসভা সমষ্টি, সেই সমষ্টি আজি যিসকল পুলিং আৰু প্ৰজাৰিং বিষয়াসকল আছে, সেই বিষয়াসকলে ইতিমধ্যে যি লখিমপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে তাৰ পৰা তেওঁলোকে ভি ভি পেট মেচিনেই হওক বা ই ভি এম যিসকল মেচিন হওক, সেই মেচিনসমূহ লৈ যোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ এই যিহেতু 9টাকৈ ইয়াত বিধানসভা সমষ্টি আছে লখিমপুৰ লোকসভা সমষ্টি, তাৰ 9টা সমষ্টিৰ ভিতৰত ইতিমধ্যে ইয়াৰ পৰা 4টা সমষ্টিলৈ যিসমূহ যাৱতীয় ব্যৱস্থা বা যাৱতীয় যিসমূহ সামগ্ৰী, সেই সামগ্ৰী পঠোৱা হৈছে। আৰু মহিলাৰ দ্বাৰা এইবাৰ 26টা ভোটকেন্দ্ৰ পৰিচালিত কৰা হ'ব আৰু তাৰ বাবে সকলোবোৰ সাজু। আৰু এই মুহূৰ্তত পুলিং আৰু প্ৰিজাইডিং যিসকল বিষয়া আছে, সেই বিষয়াসকল আছে, তেওঁলোকৰ সৈতে কথা পাতিম। বাইদেউ, কি কি সামগ্ৰী দিয়া আছে, আপোনালোকক কোন চেণ্টাৰলৈ পঠোৱা হৈছে? আমাক এতিয়া বিহপুৰীয়া মিউনিচিপালিটি বৰ্ডলৈকে পঠোৱা হৈছে। ইয়াতে চি ইউ আছে, বি ইউ আছে, তাৰপিছত ভি ভি পেট দিয়া হৈছে আৰু বাকী মেটেৰিয়েলছখিনি দিয়া হৈছে, ফৰ্মবিলাক দিয়া হৈছে, এইখিনি বস্তু লৈ যাওঁ আৰু। ইভিএম মেচিন মেচিন যদি বিসংগতি হয় কিবা কাৰণত ইভিএম মেচিন, তেতিয়া অন্য ইভিএম মেচিনৰ হেৰি সুবিধা আছে, ৰিপ্লেচ কৰা হ'ব, সেইটো ছেক্টৰ অফিচাৰৰ লগত কথা পাতি এইটো ৰিপ্লেচ হৈ যাব। তো এতিয়া হেৰিটো চালোঁ, পাৰ্চেণ্টেজ ঠিকে আছে, বেটাৰী পাৰ্চেণ্টেজ সেইবিলাক চালোঁ, যিখিনি ট্ৰেইনিঙত কোৱা হৈছে সেইমতে কামখিনি কৰা হৈছে। এতিয়া লৈ যাওঁ আৰু, কাইলৈৰ কাৰণে আকৌ প্ৰিপাৰেশ্যনো কৰিব আছে, বাকী বস্তুখিনি সেইখিনি কৰি লওঁ, পলিং প্ৰিজাইডিং বিষয়াসকলৰ এইখিনি মুহূৰ্তত ব্যস্ততা দেখিবলৈ পোৱা হৈছে পাঁচটা সংসদীয় সমষ্টিত। আন আগৰাকী আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে আমি সংযুক্ত হৈছো এই মুহূৰ্তত। বিপুল, আপুনি কোন স্থানত আছে, প্ৰস্তুতি কেনেদৰে চলিছে কাইলৈ ভোটযুদ্ধৰ বাবে? প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ 5টা সমষ্টিত অনুষ্ঠিত হ'ব অসমৰ। আৰু তেনেক্ষেত্ৰত আমাৰ দৰ্শকে জানে যে শোণিতপুৰ, লখিমপুৰ, ডিব্ৰুগড়, যোৰহাট আৰু কাজিৰঙা, এই মুহূৰ্তত কেমেৰা পাৰ্চন অঞ্জন আৰু মই, আমি যিধৰণে ডিব্ৰুগড়ৰ পলিটেকনিক চহৰত উপস্থিত আছোঁ আৰু ইয়াত আমাৰ স্থানীয় সাংবাদিক জেছিম আহমেদো আছে, এই মুহূৰ্তত আমি এবাৰ সামগ্ৰিকভাৱে গোটেই পৰিৱেশটো দেখুৱাইছোঁ। আৰু লগতে জনাব বিচাৰিছোঁ যে এই ডিব্ৰুগড় লোকসভা সমষ্টিত 10টাকৈ বিধানসভা সমষ্টি আছে, চাবুৱা আছে, আৰু চাবুৱাৰ লগতে আমি যদি সেইফালৰ পৰা যদি কওঁ নাহৰকটীয়া, টিংখং, খোৱাং বা দুলিয়াজান সমষ্টি, ডিব্ৰুগড় সমষ্টি আছে, মাকুম আছে, লাহোৱাল আৰু চাবুৱা সমষ্টিটো আছেই, আৰু লগতে তিনিচুকীয়া সমষ্টি আছে বা ডিগবৈ সমষ্টি, মাৰ্ঘেৰিটা সমষ্টি, এটা ডাঙৰ সমষ্টি। আৰু এই সমষ্টিটোত ইতিমধ্যে ইয়াতে সকলোৱে জানে যে কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ এন ডি এ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আছে, লগতে বিৰোধী ঐক্য মঞ্চৰ যি কংগ্ৰেছৰ সমৰ্থিত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আছে, আৰু লগতে আপৰ আম আদমী পাৰ্টীৰ মনোজ ধানোৱাল আছে। গতিকে এই যুদ্ধখনলৈ সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে। আৰু আমি দেখুৱাই আছোঁ যে যিসকলে ইভিএম মেচিন তেওঁলোকে এই পলিটেকনিক ডিব্ৰুগড়ৰ গ্ৰাউণ্ডৰ পৰাই তেওঁলোকে সংগ্ৰহ কৰিছে। আৰু আমি কিছু কথা জানিম, আমাৰ স্থানীয় সাংবাদিক জেছিমো আছে, জেছিম আহমেদ, জেছিম, কেনেকুৱা ধৰণৰ ইয়াত এইকেইটা দিন তুমি নিউজ কৰি আছা, অকণমান জনাওঁ। হয় বিপুল, গোটেই বিষয়টো লক্ষণীয় কাৰণ ডিব্ৰুগড় সমষ্টিটো আটাইতকৈ হাই ভল্টেজ বুলি ক'ব লাগিব অসমৰ এই প্ৰথম পৰ্যায়ৰ যিটো নিৰ্বাচন, তাত আটাইতকৈ যদি হাই ভল্টেজ যুঁজখন ডিব্ৰুগড়তে হ'ব বুলি ধাৰণা কৰা হৈছে বৰ্তমানলৈ। কাৰণ সৰ্বানন্দ সোণোৱাল এগৰাকী চেণ্ট্ৰেল লিডাৰো হয়, লগতে বিজেপিৰ দক্ষ নেতা, প্ৰাক্তন মুখ্যমন্ত্ৰী, আৰু লক্ষ্য সকলোৰে নিবদ্ধ হৈ আছে এই বিষয়টোত। আৰু আটাইতকৈ ডাঙৰ কথা, যুৱ নেতা লুৰিণজ্যোতি গগৈ, লুৰিণজ্যোতি গগৈৰ নামটো বিশেষকৈ চৰ্চিত বৰ্তমান সময়ত অসমৰ ৰাজনীতিত, নতুন যুৱ প্ৰতিভা বুলিও কোৱা হয়, সেয়াও হয়। আৰু আটাইতকৈ লক্ষণীয় যে মনোজ ধানোৱাৰ পূৰ্বৰ মন্ত্ৰী ৰামেশ্বৰ ধানোৱাৰ দীঘলীয়া সময়ৰ তেওঁৰ বিধায়ক আছিলে, তেওঁৰ পুত্ৰ, আৰু সেয়া এক ৰাজনৈতিক আচলতে আকৰ্ষণীয় যুঁজ। কাইলৈ ভাগ্য পৰীক্ষা হ'ব এইসকল হেভিৱেইট প্ৰাৰ্থীৰ। প্ৰথম পৰ্যায়ত কেইবাগৰাকী প্ৰাৰ্থীৰ কাইলৈ ভাগ্য নিৰ্ণয় হ'ব 5টা সমষ্টিত। বিপুল, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। বিপুল আৰু হীৰক দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত।